মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ক্লাছ নাইন এডভান্স মেথমেটিক্স চেপ্টাৰ ওৱান ছিষ্টেম অফ নিউমারেশন লেসন ফাইভ সংখ্যাঙ্কন পদ্ধতি লেসন ওৱান সংখ্যাঙ্কন পদ্ধতি অধ্যায় এক ন পৃষ্ঠা ভাৰত আৰবীয় সংখ্যাঙ্কন পদ্ধতি। এতিয়া আমি ভাৰত আৰবীয় সংখ্যাঙ্কন ই মূলতে হিন্দু আৰবীয় পদ্ধতি নামেৰে গোটেই পৃথিৱীত জনাজাত। আগতে কোৱা হৈছে যে এই পদ্ধতিৰ জন্মস্থান ভাৰত। আৰবীয়সকলে ভ্ৰমণ আৰু বাণিজ্যৰ যোগেদি ইয়াক পশ্চিম ইউৰোপলৈ বিয়পাই দিয়ে, সেয়ে ইয়াক ভাৰত আৰবীয় নাম দিয়া ইয়াৰ নাম ভাৰত আৰবীয়। আমি আজিকালি ব্যৱহাৰ কৰা শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন সংখ্যা প্ৰতীকবোৰেই ভাৰত আৰবীয় পদ্ধতিৰ সংখ্যাংক বোলে। খ্ৰীষ্টপূৰ্ব প্ৰায় দুশ পঞ্চাছ শতিকাতে ৰজা অশোকে নিৰ্মাণ কৰা শিলাস্তম্ভত এই প্ৰতীকৰ ৰূপ দি খোদিত হৈ থকাটো প্ৰমাণ পোৱা গৈছে। ইয়াৰ পৰা বুজা যায় যে ভাৰততে বৰ্তমানৰ সংখ্যালিখাৰ অংকবোৰৰ জন্ম হৈছিল। অৱশ্যে শূন্য দশমিক আৰু স্থানমানৰ ধাৰণা ইয়াৰ কেই শতিকামানৰ পিছতহে জন্ম হৈছিল, কিন্তু হ'লেও আঠ খ্ৰীষ্টাব্দৰ বহু আগতে এইবোৰে পূৰ্ণৰূপত প্ৰকাশ পাইছিল বুলি পণ্ডিতসকলে ঠাৱৰ কৰিছে। এইবোৰৰ প্ৰমাণ প্ৰাচীন স্তম্ভ, শিলালিপি, গুহা, প্ৰাচীৰ আদি ঠাইত খোদিত হৈ আছে। এতিয়া হিন্দু আৰবীয় পদ্ধতিটো কেনেকৈ বিস্তাৰ হৈছিল? এইটো ভাৰতৰ পৰা আৰবৰ বাগদাদৰ পৰা উত্তৰ আফ্ৰিকাৰ পৰা স্পেইনলৈ, ছিচিলিলৈ গৈছিল, ইউৰোপলৈও গৈছিল। এনেদৰে ভাৰত আৰব পদ্ধতিটোৰ বিস্তাৰ হৈছিল। পুৰণি সংখ্যা প্ৰতীকবোৰ সময়ৰ সোঁতত আৰু ছপা কাৰ্যৰ উন্নতি হৈ অহাৰ লগে লগে বহুতো পৰিৱৰ্তন হৈ আজিৰ ৰূপ লৈছেহি। তেনেদৰে ভাৰতীয় শূন্য অৰ্থ খালী বা সোধা শব্দটো আৰবত চিফৰ শব্দলৈ ইয়াক চিফৰ শব্দলৈ ৰূপান্তৰিত হয়। শেহত প্ৰায় তেৰ শতিকাত জাৰ্মানত ই চিফ্ৰালৈ পিছলৈ চিফাৰ নাম পায়। জাৰ্মানত গৈ চিফ্ৰ হয়, তাৰপিছত চিফাৰ নাম পায়। প্ৰকৃততে জিৰো আৰু চিফাৰ এই শূন্য বুজোৱা দুয়োটা শব্দই আৰবী শব্দ জেৰিফ্ৰমৰ পৰা ওলোৱা শব্দ। এই দুয়োটাই আৰবী শব্দ জেৰিফ্ৰমৰ পৰা ওলাইছে। এতিয়া শূন্য বা জিৰো শব্দটো ক'ৰ পৰা আহিছে? এতিয়া চিফাৰ জিৰো এই শব্দটো আৰবী শব্দ জেৰিফ্ৰম শব্দৰ পৰা আহিছে। দশম শতিকাৰ আগলৈকে ভাৰত আৰবীয় সংখ্যা প্ৰতীককেইটাৰ ৰূপ আজিৰ দৰে নাছিল। ভাৰত আৰব পদ্ধতিত যিবিলাক সংখ্যা প্ৰতীক ব্যৱহাৰ কৰা হয় এইবিলাক আজিৰ দৰে নাছিল। এইবিলাক বহু পৰিৱৰ্তনৰ মাজেদি আজি আহিহে আজিৰ এই ৰূপ পাইছে। এইটো এই ৰূপত আছিল, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এইদৰে লিখা হৈছিল চিত্ৰ। দশম শতিকাৰ শিলালিপিত পোৱা পুৰণি হিন্দু আৰবীয় সংখ্যাংকৰ আৰ্হি তলৰ শাৰীত ইয়াৰ আধুনিক ৰূপ আৰু এইটো দশম শতিকাত এই ৰূপতহে এই সংখ্যাবিলাক ব্যৱহাৰ কৰা হৈছিল। কালক্ৰমত এইবোৰৰ লগত শূন্য প্ৰতীকটো লগ লাগি হিন্দু আৰবীয় দহটা অংক হয়। এতিয়া পৃথিৱীৰ প্ৰায় সকলোতে সৰ্বাধিক প্ৰচলিত আন্তৰ্জাতিক অংককেইটা হ'ল এই হিন্দু আৰবীয় দহোটা সংখ্যাংক, অৰ্থাৎ জিৰ' টু জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন। ভাৰতৰ বিভিন্ন স্থানত এই বিহে অংককেইটাৰ অলপ বিভিন্ন আকাৰত ব্যৱহৃত হয়। ভাৰতৰ বিভিন্ন স্থানত এই অংককেইটা বিভিন্ন ৰূপত ব্যৱহাৰ হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা। এতিয়া ভাৰতৰ বিভিন্ন ঠাইত এইবিলাকৰ ব্যৱহাৰ। আন্তৰ্জাতিক ভাৰত আৰবীয় শূন্য এইবিলাক হিন্দীত এনেদৰে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন, অসমীয়া বঙালী এইকেইটা, কানাড়া ভাষাত একৰ পৰা ন শূন্যৰ পৰা নলৈকে, এইটো গুজৰাটীত এনেকৈ। এতিয়া তালিকা, ভাৰতীয় ভাষাত হিন্দু আৰবীয় লিপিৰ বৰ্তমান প্ৰচলিত ৰূপ এইটো তালিকাত দিয়া হৈছে। ভাৰত আৰবীয় সংখ্যাংক পদ্ধতিত স্থানমান প্ৰয়োগ, দশভূমিত সংখ্যালিখাৰ কৌশল আদি সুবিধাৰ বাবে এই পদ্ধতিক বৰ্তমান আন্তৰ্জাতিক দশমিক পদ্ধতি হিচাপে গ্ৰহণ কৰা হৈছে আৰু এইটোক আন্তৰ্জাতিক দশমিক পদ্ধতি হিচাপে গ্ৰহণ কৰা হৈছে। জোখমাপৰ আৰু বিভিন্ন গাণিতিক প্ৰক্ৰিয়াবোৰ অতি সহজ আৰু সৰলভাৱে কৰিব পৰা আৰু উপৰিও এই পদ্ধতিৰে সৰু বৰ যিকোনো সংখ্যাকেই মাত্ৰ দহটা প্ৰতীকৰ সহায়ত সহজতে প্ৰকাশ কৰিব পৰা হ'ল। এই পদ্ধতিৰ বিষয়ে তোমালোকে আগতে যথেষ্ট শিকি আহিছা, সেয়ে আমি মাথোন চমুকৈ স্থানমান সম্পৰ্কে পুনৰ আলোচনা কৰিম। পাঁচ হাজাৰ আঠশ ছিয়াল্লিছ, এইটো পাঁচ হ'ল হাজাৰ, আঠ হ'ল শ, চাৰি হ'ল দহ,
আৰু 3 হল একক হয়নে এইটো আমি তালিকাত প্ৰকাশ কৰিলে এই সংখ্যাটো এনেকুৱা হ'ব এতিয়া এই আলোচনাখিনি তোমালোকে শিকিছা মনত আছে যদিও তথাপি পুনৰ আলোচনা অলপ তোমালোকে চাই লবা চাই লোৱাটো ভাল তেতিয়া হলে এই পাঠটো আৰু অধিক সহজতে বুজিব পাৰিবা এইটো 5 ইনটু 1000 8 ইনটু 100 4 ইনটু 10 প্লাছ 3 5 ইনটু 10 কিউব 8 ইনটু 10 স্কুৱেৰ 4 ইনটু 10 3 ইনটু 1 গতিকে 5843 সংখ্যাংকত প্ৰতিটো অংকৰে স্থানমান সুহাতৰ পৰা এনেধৰণৰ প্ৰথম স্থানৰ 3ৰ মান হ'ল 1 4ৰ 10 8ৰ 6 চতুৰ্থ স্থানত থকা 4ৰ মান হ'ল 5000 একৰ পৰা লক্ষ্য কৰা যে সংখ্যাংকত অংকবোৰৰ স্থান হিচাপে মানবোৰ সুহাতৰ প্ৰথম স্থানৰ পৰা ক্ৰমান্বয়ে 10ৰ গুণত কি হয় মানে ইত্যাদিৰে পূৰণ হোৱা দেখা যায় আমি কম যে ইয়াত সংখ্যাংকটোৰ ভূমি বা আধাৰ 10 স্থানমানৰ হৈতে 10 ভূমিলৈকে লিখা স্থানমানৰ হৈতে 10 ভূমিলৈকে লিখা সংখ্যাংকবোৰক দশমিক সংখ্যা আৰু সংখ্যা লিখা এনে পদ্ধতিটোক দশমিক পদ্ধতি বোলা হয় এই বিষয়ে প্ৰশ্ন উত্তৰ মই আগতে আগবঢ়াইছোঁ এতিয়া আমাৰ সন্মুখত আছে উদাহৰণ 1 10 ভূমিত বিস্তাৰ কৰা আমি এইবিলাক এনেকৈ 2 ইনটু 10 কিউব মানে দুইৰ সুফালে তিনিটা সংখ্যা আছে 10 কিউব দুটা আছে 10 স্কুৱেৰ এটা আছে 10 আৰু নাই 1 লিখিলেই হ'ল 4ৰ সুহাতে দুটা ঘৰ 2 আৰু 6 গতিকে 10 স্কুৱেৰ হ'ব এইবিলাক এনেদৰে বিচাৰে এইটো 6ৰ সুহাতে কেইটা 6টা ঘৰ সেইখন 10^6 2ৰ সুহাতে 5টা স্থান আছে গতিকে 5 শূন্যৰ সুহাতে 4টা স্থান আছে 10^4 একৰ সুহাতে 3টা স্থান আছে 10 কিউব 3ৰ সুহাতে 2টা স্থান আছে 10 স্কুৱেৰ আৰু 10ৰ সুহাতে 9ৰ সুহাতে 1টা স্থান আছে গতিকে 10 পূৰণ হৈছে আৰু 4ৰ সুহাতে নাই গতিকে 4×1 চিন দিয়া অংকবোৰৰ স্থানমান লিখা এইটো 0,004,10 লিখিয়ে দিছে হয়নে 0ৰ স্থানমান 0,000 তাৰপিছত এইটো 9ৰ স্থানমান কিমান একক দহক শতক হাজাৰ অযুত লাখ নিযুত 9 নিযুত 9ৰ হৈছে 9×10^6 নিযুত গতিকে আৰু 1ৰ হৈছে অযুত বা 1,000,000 10,000 5ৰ হৈছে শ 5ৰ স্থানমান 500 ঠিক এইদৰে এইটোত 4ৰ স্থানমান 4,000 আৰু 0ৰ স্থানমান 0 একক মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু বন্ধুসকলৰ লগত যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰা আৰু বেল নটিফিকেশ্যনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন লগে লগে পাই যোৱা এতিয়া 12 পৃষ্ঠাৰ উদাহৰণ 3 সংখ্যা লিখি স্থানমানৰ তালিকাত ভৰোৱা এইটো তোমালোকে জানাই দুই ধৰণে বিস্তাৰ কৰা এটা হৈছে কি হেজাৰ শতক 10 একক আৰু এইটো 10 ভূমি হিচাপে আমি বিস্তাৰ কৰিব লাগে এইটো দুই ধৰণে বিস্তাৰ কৰা তাৰ তলৰ সংখ্যাবোৰ মনোহলাত দেখুওৱা আছে আৰু অংকবোৰৰ স্থানমান লিখা এইটো মনোহলাত দেখুওৱা আছে 7ৰটো 1000 আৰু 21ৰটো 1,003,10 21ৰটো 2ৰটো অযুত 1ৰটো 1000 গতিকে এইটো আমি এনেকৈ সংখ্যাংকৰ বিভিন্ন প্ৰকাশ এতিয়া সংখ্যাংকৰ বিভিন্ন মন কৰা যে 1000 10 10 1 মানে 1000 একক হয়নে নহয় গতিকে এইধৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া চোৱা ইয়াত কি আগবঢ়াইছে গতিকে স্থানমানৰ তালিকা চাই হেজাৰ শতক দহক আদি ঠাইত কমা দি পঢ়িলে আমি পাওঁ 10 1000 10 10 1000 একক একেদৰে এই ক্ষেত্ৰতো আমি বিভিন্ন ধৰণে পাওঁ মানে কমা দি পেলাই যদি আমি পঢ়োঁ সেই হিচাপে সাধাৰণভাৱে ডাঙৰ সংখ্যাবোৰ এটা অংকলৈকে পঢ়াৰ সুবিধা অসুবিধা সেয়ে আমি ওপৰৰ দৰে কমা দি সংখ্যাৰ সংখ্যা এটা গ্ৰুপ ভাঙি ল'লে সুবিধা হয় ভাৰতীয় পদ্ধতিত এনেদৰে ভাঙি লোৱা মুখ্য এককবোৰ হ'ল একক শতক হাজাৰ লাখ আৰু কোটি তাৰপিছত একক শতক হাজাৰ লাখ আৰু কোটি তাৰপিছত আছে কি আৰু এটা পদ্ধতি আন্তৰ্জাতিক পদ্ধতি ইয়াৰ অন্তৰালবোৰত লাখ কোটি আৰু একক দুটা লিখা নহয় এই পদ্ধতিত ডাঙৰ সংখ্যা এটাক সাধাৰণতে একক হাজাৰ আৰু নিযুতৰ অন্তৰালত ভুগোৱা হয় এতিয়া আমি এই দুটা পদ্ধতিৰ তুলনামূলক অধ্যয়নটো চাই লওঁ এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দশমিক পদ্ধতি আৰু হিন্দু আৰবীয় পদ্ধতিৰ মাজত মানে দশমিক পদ্ধতি বা হিন্দু আৰবীয় পদ্ধতি আৰু এইটো হৈছে কি আন্তৰ্জাতিক পদ্ধতি
এতিয়া ইয়াত কি করা হয় একক দহক শতক হাজার অযুত লাখ নিযুত কোটি দহ কোটি হয়নে এনেকে আহে এই তিনিটা এককর লগত একেলগে পড়া হয় এই দুটাক হাজার বলি পড়া হয় এই দুটাক লাখ বলি পড়ো এই দুটাক কোটি বলি পড়ো এতিয়া তোমালোকে আন্তর্জাতিক পদ্ধতির বিষয়ে পাহরি গৈছে যদি চাই লওয়া আন্তর্জাতিক পদ্ধতিত একক দহক শতক থাকে এইকেইটা এনেকেই পড়া হয় তাৰপিছত একক দহক শতক এইটো ধৰি লোৱা বিশ আছে ইয়াত বিশ বিশ হাজাৰ পুলি পঢ়িম ধৰি লোৱা ইয়াত আছে দুশ তিনি এইটো দুশ তিনি মিলিয়ন পঢ়িম তাৰপিছত ইয়াতো ইয়াত চোৱা নাইণ্টি এইট আছে নাইণ্টি এইট হাজাৰ তাৰপিছত চোৱা দুশ এষষ্ঠি এইটো আমি দুশ তিনি মিলিয়ন আঠানব্বৈ হাজাৰ দুশ এষষ্ঠি আন্তৰ্জাতিক পদ্ধতিত পঢ়িম এইটো তাৰপিছত এইটো যদি আমাৰ ভাৰতীয় পদ্ধতিত পঢ়োঁ টু ছিক্স ওৱান এইট নাইন জিৰ' থ্ৰী জিৰ' টু এইটো পঢ়িম কি বিশ কোটি ত্ৰিছ লাখ আঠানব্বৈ হাজাৰ দুশ এষষ্ঠি বিশ কোটি ত্ৰিছ লাখ আঠানব্বৈ হাজাৰ দুশ এষষ্ঠি আৰু এইটো যদি আমি আন্তৰ্জাতিক পদ্ধতিত পঢ়োঁ দুশ তিনি মিলিয়ন আঠানব্বৈ হাজাৰ দুশ এষষ্ঠি এই হিচাপে পঢ়িম এতিয়া আমি এই দুয়োটা পদ্ধতি তোমালোকে আগতেই পাই আহিছা মই এতিয়া সামান্য আবাস দিছোঁ যাতে তোমালোকৰ আগতে অধ্যয়ন কৰি অহা কথাখিনি তোমালোকৰ মনত পৰি থাকে আৰু সেই আধাৰতে এতিয়া আমি এই পাঠৰ আলোচনাৰ অনুশীলনীলৈ যাম ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত তোমালোকৰ সন্মুখত বেলেগ বেলেগ অধ্যায়ৰ চাৰিটাকৈ প্লে'লিষ্ট আৰু ভিডিঅ'টো চলি থাকোঁতে সোঁফালে ওপৰফালে প্লে'লিষ্ট লিংক আহে তাত পাঁচটা প্লে'লিষ্ট লিংক দিয়া হৈ আছে ইয়াৰ উপৰি ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত উচ্চ গণিতৰ আটাইবোৰ অধ্যায়ৰ প্লে'লিষ্টৰ লিংকৰ লগতে গণিতৰ প্ৰথম সাতটা আঠটা অধ্যায়ৰ প্লে'লিষ্ট আৰু উচ্চ বিজ্ঞানৰ ছয়টা পাঠৰ প্লে'লিষ্ট লিংক দিয়া আছে তোমালোকে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা